তৃতীয় আৰু চুৰ্থ শ্ৰেণীৰ যি পৰীক্ষা হ'ব তাত আমি লোক সেৱা আয়োগৰ আৰ্হিত আৰু মেইনছ আমি অনুষ্ঠিত কৰিম দুই এজন ব্যক্তিয়ে মোক জনাইছে যে পৰীক্ষাত নতুন নিয়ম এই বছৰ কৰিব নালাগে কাৰণ আৰু যিহেত দুমাহ আছে গতিকে আমি পুৰণা বা আগৰ বাৰৰ দৰে পৰীক্ষা পতাটো উচিত হব আমাৰ চৰকাৰখনে সদায় ৰাইজৰ কথা শুনিবৰ বাবে চেষ্টা কৰে কাৰণ আমি বিশ্বাস কৰো লাও যেনেকে পাতৰ তলত থাকে চৰকাৰো ৰাইজৰ তলত থাকে ৰাইজৰ উদ্ধত নহয় যিসকলে মোক এই পৰামৰ্শটো দিছিল দুই এজনে অলপ গালি গালাজো কৰিছে আৰু কিছুমানে ভালকৈ পৰামৰ্শটো দিছে গালি গালাজ কৰা সকলকো মোৰ মৰম জনাইছো আৰু ভালকৈ কোৱা সকলকো মোৰ সন্মান জনাইছো আপোনালোকৰ পৰামৰ্শ অহা দুই তিনি দিনত আমি বিবেচনা কৰিম আৰু যিহেতু পৰামৰ্শটোত মেৰিট আছে যে হয় দুমাহ থাকোতে পৰীক্ষাৰ পেটাৰ্ণ এটা সলনি কৰিব নালাগে বিষয়টো আমি ডেফিনেটলি আমি

আকৌ আগৰ দৰে পুনৰ তেনেদৰে কৰা হ'ব আৰু সেইখিনি ক্ষেত্ৰত দুই তিনিদিনৰ ভিতৰতে আকৌ তেনেদৰে সেইখিনিৰ ওপৰত এটা আপডেট আহিব বাৰু যি কি নহওক এইখিনি ক্ষেত্ৰত যিহেতু এতিয়া পৰীক্ষা যিহেতু হ'বই অনলাইন হ'লেই ত' তেনে ক্ষেত্ৰত আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি আপডেট আহে সেইখিনি বাৰু উল্লেখনীয় বিষয় তথাপিতো এতিয়া যি পৰীক্ষা হ'বলৈ গৈ আছে এ ডি এৰি গ্ৰেট থ্ৰীয়ে গ্ৰেট ফ'ৰ পৰীক্ষাই হওক যেনেকুৱা থ্ৰীয়ে হওক ফ'ৰে হওক মুঠৰ ওপৰত এটা হ'বলৈ গৈ আছে আগৰ বাৰতকৈ তুলনাত যদি আমি চাওঁ তেনেহ'লে বহুত এটা টাফ হ'বলৈ গৈ আছে পৰীক্ষাসমূহ গমেই পালে আপোনালোকে পৰীক্ষা হোৱাই নাই কেনেকুৱা ধৰণৰ কি হ'ব আৰু প্ৰশ্নৰ কাগত কেনেকুৱা ধৰণৰ কি হ'ব সেইখিনিতো এবাৰ বহুতে বেছি জটিল হ'ব যিহেতু এইবাৰ যোৱাবাতকৈ বহুতখিনি পদে কম সেয়া লাগে আপোনালোকে গেট থ্ৰী ক্ষেত্ৰতে চাই বা গেট ফ'ৰ ক্ষেত্ৰতে চাই ত' সেইখিনিয়ে কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু এইখিনি আপোনালোকলৈ এডিয়াৰ গেট থ্ৰী আৰু গেট ফ'ৰৰ পৰীক্ষাক লৈ যদি নতুন আপডেট আহে মাননীয় মুখ্যমন্ত্ৰী মহোদয় কয় তেতিয়া নিশ্চয় আপোনালোকক ভিডিঅ' যাতে জনাবলৈ চেষ্টা কৰিম আৰু নতুনকৈ যদি আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগ এখন প্ৰেছ কৰি অল কৰি থাকিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু আছাম ডায়েক ৰিক্ৰুটমেণ্টৰ পৰীক্ষা আৰু বেছি দিন নাই যিহেতু ক'লে দুমাহ আছে আৰু এডমিট আপোনালোকৰ অতি সোনকালে ওলাই যাব ত' আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা বাই বাই